হেল্ল' ষ্টুডেণ্ট গুড মৰ্ণিং কি খবৰ চবৰে অ'কে আজি আমি ষ্টাৰ্ট কৰিম এক্সাৰচাইজ ওৱান পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানৰ ৰোমান নম্বৰ ফ'ৰ তই চোৱা কুৱেশ্যন নম্বৰ ওৱানৰ ৰোমান নম্বৰ ফ'ৰ কুৱেশ্যনটো কি আছে অখণ্ড সংখ্যাৰ সংহতি জেড জেডত সংজ্ঞাবদ্ধ সংহতি আৰু আৰ আৰ ইকুৱেল দিয়া আছে এক্স কমা ৱাই চাৰ্জ ডেড এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা চ' তোমালোকে কুৱেশ্যনটো বুজি পালা ইয়াত মেইন সংহতিটো কি দিয়া আছে জেদ জেট বুলি ক'লে আমি কি জানো অখণ্ড সংখ্যা অখণ্ড সংখ্যা কোনবোৰ চবেই জানা য়েছ অখণ্ড সংখ্যা কোনবোৰ অঁ তুমি কোৱাচোন অখণ্ড সংখ্যা কি কি আছে অ'কে অখণ্ড সংখ্যা বুলি ক'লে কি কি গম পাওঁ যেনে জিৰ' হ'ব পাৰে প্লাছ মাইনাছ ওৱান হ'ব পাৰে প্লাছ মাইনাছ টু প্লাছ মাইনাছ থ্ৰী প্লাছ মাইনাছ ফ'ৰ তেনেকুৱা ধৰণৰ ইনফেনেট চ' এইবোৰ কোৱা হয় অখণ্ড সংখ্যা জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি প্লাছ মাইনাছ ওৱান অৰ্থাৎ প্লাছ ওৱানো হ'ব মাইনাছ ওৱানো হ'ব প্লাছ টু হ'ব মাইনাছ টু হ'ব তেনেকুৱা ধৰণৰ যিমান সংখ্যা আছে গোটেইখিনিক অখণ্ড সংখ্যা বুলি কোৱা হয় এতিয়া আমাৰ যিটো সংগতি দিয়া আছে এইটো হ'ল জেদ অৰ্থাৎ অখণ্ড সংখ্যা আৰু দিয়া আছে যিটো সম্বন্ধ ৰিলেশ্যন আৰ ইকুৱেল দিয়া আছে এক্স কোমা ৱাই আৰু কণ্ডিশ্যনটো মেইন চোৱা ইয়াতে কণ্ডিশ্যনটো দিয়া আছে এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা অৰ্থাৎ ইয়াত যিটো অৰ্ডাৰ পেয়াৰ হ'ব যি দুটা মৌলো হ'ব এক্স কোমা ৱাই এক্স আৰু ৱাই মাইনাছ কৰিলে এক্স আৰু ৱাই যি দুটা ভেলু হ'ব সেই দুটা ভেলু মাইনাছ কৰিলে আকৌ এটা অখণ্ড সংখ্যা হ'ব ছ' এট ফাৰ্ষ্ট আমি লিখি ল'ম গিভেন পাৰ্ট গিভেন জেড ইকুৱেল অখণ্ড সংখ্যা অখণ্ড সংখ্যাৰ সংহতি ছ' জেড ইকুৱেল আমি লিখি দিছোঁ আৰু আৰ ইকুৱেল লিখা আৰ ইকুৱেল এক্স কমা ৱাই ছাচ ডেট এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা ঠিক আছে ছ' চাইডত মই জেদ বুলি দি দিছোঁ জেদ মানে কি সংখ্যা জেড ইকুৱেল জিৰ' হ'ব পাৰে প্লাছ মাইনাছ ওৱান প্লাছ মাইনাছ টু প্লাছ মাইনাছ থ্ৰী তেনেকুৱা ধৰণৰ সংখ্যাবোৰ হ'ব অখণ্ড সংখ্যা এতিয়া চোৱা এই কুৱেশ্যনটো আমি দুই ধৰণে কৰিব পাৰি আগত যিবোৰ কুৱেশ্যন আছিলে ৰোমান নম্বৰ ওৱান টু থ্ৰী তাত আমি কি কৰিছিলোঁ ইয়াত যিটো আৰ সংজ্ঞাবদ্ধ পদ্ধতি দিয়া আছে তাৰ পৰা আমি তালিকাকৰণ পদ্ধতি বনাই লৈছিলোঁ ছ' ইয়াত তালিকাকৰণ পদ্ধতি বনাই লৈ পেলাই কৰিলেও হ'ব কিন্তু কুৱেশ্যনটো আমি তালিকাকৰণ পদ্ধতিত বনাবলৈ গ'লে আমাৰ ইনফাইনেট নাম্বাৰ আহি যাব তাৰ কাৰণে আমাৰ অকণ প্ৰব্লেম হৈ যাব চ' আমি এইটো সংজ্ঞাবদ্ধ পদ্ধতিতে কৰিম ঠিক আছে চাই লোৱা কেনেকৈ কৰিম চ' প্ৰতিফলনীয় প্ৰতিফলন কি লাগে মই ছাইডত চোৱা দি দিছোঁ ইয়াত তেনেহ'লে ব'ৰ্ডত যদি দেখা পাইছে ভালকৈ চোৱা ইয়াত প্ৰতিফলনীয় হ'বলৈ হ'লে আমাৰ এ কমা এ বিলংছ টু আৰ ফৰ হল এ বিলংছ টু আৰ অৰ্থাৎ ইয়াত চেম চেম এলিমেণ্ট থাকিব লাগিব এ কমা এ টাইপৰ এলিমেণ্ট থাকিব লাগিব একেধৰণৰ প্ৰতিসমূহত এ কমা বিলংছ টু আৰ হ'লে বি কমা এ আৰ থাকিব লাগিব এইটো হ'ল প্ৰতিসমূহ সংক্ৰামকত দুটা এলিমেণ্ট যেনে এ বি বি চি দুটা এলিমেণ্ট ধৰিব লাগে তেতিয়াহ'লে এ চি আৰত থাকিব লাগিব তেতিয়া সংক্ৰামক হ'ব এতিয়া আমাৰ আহিল ফাৰ্ষ্ট প্ৰতিফলনীয় প্ৰতিফলন কি লাগিব চেম চেম একে একে ইলিমেণ্ট চ' আমি কি কৰিম ইয়াত যেনে আমাৰ আৰ ইকুৱেল যিটো দিয়া আছে এক্স কমা ৱাই আৰু ছাইডত দিয়া আছে কণ্ডিশ্যনটো মেইন এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা এতিয়া তোমালোকে জানা ছিন্স এক্স মাইনাছ এক্স চ' ৱাইটোক আমি এক্স ধৰি লৈছোঁ ইয়াত কিয় ধৰিছোঁ কাৰণ আমি ছেইম চেম ইলিমেণ্ট উলিয়াম তাৰ কাৰণে এইটো এক্স হ'লে সেইটো এক্স হ'ব লাগিব তেতিয়াহে ছেইম হ'ব চ' আমি এক্স মাইনাছ ৱাই থাইড এক্স লিখি দিলোঁ এক্স মাইনাছ এক্স কিমান হ'ব জিৰ' চোৱা এক্সৰ পৰা এক্স হ'লে কিমান হয় জিৰ' হ'ব আৰু জিৰ'টো কি এটা অখণ্ড সংখ্যা বুজি পালা এক্স মাইনাছ এক্স এক্স মাইনাছ এক্সটো ক'ৰ পৰা আহিল এই কণ্ডিশ্যনটোৰ পৰা আহিছে এক্স মাইনাছ ৱাই আছিলে কিন্তু ৱাই ঠাইত আমি এক্স ধৰিলোঁ কিয় ধৰিলোঁ কাৰণ আমি দেখুৱাম ছেইম চেম এলিমেণ্ট ছেইম মিনছ ইয়াত এক্স ধৰিলে ইয়াতো এক্স হ'ব লাগিব ইয়াত ৱাই ধৰিলে তাতো ৱাই ধৰিব লাগিব চ' ছেইম চেম এলিমেণ্ট হ'ব লাগিব ইয়াতে এক্স মাইনাছ এক্স এক্সৰ পৰা এক্স গ'লে জিৰ' আৰু জিৰ' এটা অখণ্ড সংখ্যা কাৰণ চোৱা অখণ্ড সংখ্যা মানে জেদ জেডত জিৰ' আছেনে নাই আছে ছ' এইটো জিৰ' এটা অখণ্ড সংখ্যা অৰ্থাৎ আমাৰ এই কণ্ডিশ্যনটো ছেটিছফাই হৈছে এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা যেনে ইয়াত এক্স মাইনাছ এক্স এটা অখণ্ড সংখ্যা ছ' এই কণ্ডিশ্যনটো ছেটিছফাই হোৱাৰ কাৰণে আমি লিখিব পাৰিম এক্স কমা এক্স বিলংছ টু আৰ্ট বুজি পালা বুজা নাই অ'কে চ' মই আকৌ ডাউট ক্লিয়াৰ কৰি দিছোঁ এক্স মাইনাছ এক্স ইকুৱেল জিৰ' এইটোতো বুজি পালা এটা অখণ্ড সংখ্যা এই লাইনটো বুজা নাই ন অ'কে চোৱা এক্স মাইনাছ এক্স ইকুৱেল টু জিৰ' হৈছে এই কণ্ডিশ্যনটো তোমালোকে চোৱা যেতিয়া এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা অৰ্থাৎ এই কণ্ডিশ্যনটো ছেটিছফাই হ'লে তেতিয়া ইয়াত কেনেকুৱা ধৰণৰ এলিমেণ্ট থাকে এক্স আৰু ৱাই যদি থাকে ইয়াত তেতিয়াহ'লে ইয়াত এক্স কমা ৱাই হয় মানে পিছত যদি ৱাই থাকে ইয়াত ৱাই হয় আগত এক্স থাকে কাৰণে আগত এক্স হৈছে ছ' এলিমেণ্টটো এক্স কমা ৱাই হয় ইয়াতো চোৱা আগত এক্স আছে কাৰণে ইয়াত এক্স লিখিলোঁ পিছত এক্স আছে কাৰণে পিছত এক্স লিখিলোঁ চ' এক্স কমাই এক্স ইয়াৰ টাইপৰ যিটো আমাৰ কণ্ডিশ্যন দিয়া আছিলে তাৰ টাইপৰে বনাই দিলোঁ এক্স কমাই এক্স বিলংছ টু আৰ চ' ইয়াৰ পৰা আমি কি গম পালোঁ যে ছেইম চেম এলিমেণ্ট আৰত আছে যেনে ইয়াত দেখুৱাইছিলোঁ এ কমাই এই বিলংছ টু আৰ হ'লে প্ৰতিফলনীয় হয় অৰ্থাৎ একে একে এলিমেণ্ট আছে চ' ইয়াত আমি এক্স কমাই এক্স অৰ্থাৎ একে এলিমেণ্ট পালোঁ তাৰ কাৰণে ডেয়াৰ ফৰ আৰ প্ৰতিফলনীয় হ'ব আৰ প্ৰতিফলনীয় অ'কে ক্লিয়াৰ ডাউটটো নাই কাৰো ঠিক আছে প্ৰতিসমূহৰ কাৰণে আমি কি কৰিব লাগিব ইয়াতে চোৱা প্ৰতিসমূহ হ'বলৈ হ'লে আমি এটা ইলিমেণ্ট ধৰিব লাগে যেনে এ কমা বি বিলংছ টু আৰ তেতিয়া আমি চেক কৰিম যে বি কমা ইউ আৰত আছেনে নাই ওলোটাটো আৰু থাকিব লাগিব তেতিয়াহে প্ৰতিসমূহ হ'ব চ' আমি ফাৰ্ষ্ট ইলিমেণ্ট ধৰি ল'ম ইয়াত যেনেকৈ এক্স কমা ৱাই আছে আমি ধৰি ল'ম লেট এক্স কমা ৱাই বিলংছ টু আৰ ইয়াৰ পৰা অৰ্থাৎ আমাৰ যে এটা এলিমেণ্ট ধৰিব লাগে এলিমেণ্টটো যেনেকৈ তাত এ কমা বি আছিলে আমাৰ ইয়াত এক্স কমা ৱাই আছে কাৰণে এক্স কমা ৱাই ধৰিছোঁ এক্স কমা ৱাই বিলংছ টু আৰ চ' এইটো যদি এটা এলিমেণ্ট হয় যদি এক্স কমা ৱাই আৰত থাকে তেতিয়াহ'লে এই কণ্ডিশ্যনটো ছেটিছফাই হয় অৰ্থাৎ এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা ইমপ্লাছ এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা ঠিক আছে এইখিনি ক'ৰ পৰা পালোঁ এইখিনি ইয়াৰ পৰা পালোঁ এই কণ্ডিশ্যন যিটো আমাৰ গিভেন পাৰ্ট আছিলে তাৰ পৰা পাইছোঁ চ' এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা তোমাৰ মেইন এম থাকিব কি এম থাকিব লাগিব যদি এক্স কমা ৱাই আঁৰত ধৰিছোঁ তেতিয়াহ'লে তাৰ ওলোটাটো অপজিটটো ডেট মিনছ ৱাই কমা এক্সো থাকিব লাগিব চ' ইয়াৰ পৰা আমি কি গম পাওঁ যদি এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা হয় তেতিয়াহ'লে ৱাই মাইনাছ এক্সো এটা অখণ্ড সংখ্যা হ'ব এইখিনি মই কমা কমা দি দিছোঁ মানে ওপৰ লাইনটো এটা অখণ্ড সংখ্যা ৱাই কমাই এক্সটো অখণ্ড সংখ্যা হ'ব কেনেকৈ হ'ব মই এটা এক্সাম্পল দি বুজাই দিছোঁ যদি এক্স ইকুৱেল ছাপ'জ ওৱান ৱাই ইকুৱেল ছাপ'জ এক্স ইকুৱেল টু ৱাই ইকুৱেল ওৱান দিয়াৰ ফলত এক্স কমা ৱাই কিমান হ'ব এক্স কমা ৱাই হ'ব টু কমা ওৱান চৰি টু কমৰ ওৱান হ'লে টু মাইনাছ ওৱান ডেট মিনছ টু মাইনাছ ওৱান ইজ ওৱান অৰ্থাৎ এই ওৱানটো ইয়াৰ ভিতৰত আছে অৰ্থাৎ এইটো এটা অখণ্ড সংখ্যা যদি আমি ওৱাই কমা এক্স দিওঁ তেতিয়াহ'লে হৈ যাব ওৱান কমা টু আৰু ওৱান কমা টু মানে ওৱান মাইনাছ টু ওৱান মাইনাছ টু মানে মাইনাছ ওৱান চ' ওৱান মাইনাছ টু মানে মাইনাছ ওৱান চ' মাইনাছ ওৱানো এটা অখণ্ড সংখ্যা অৰ্থাৎ এই মাইনাছ ওৱানটো ইয়াত আছে চ' মাইনাছ ওৱান অখণ্ড সংখ্যা হোৱাৰ কাৰণে এক্স কমা ৱাইও অখণ্ড সংখ্যা হয় ৱাই কমাই এক্সো অখণ্ড সংখ্যা হয় তাৰ কাৰণে যদি এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা হয় তেতিয়াহ'লে ৱাই মাইনাছ এক্সো এটা অখণ্ড সংখ্যাই হ'ব দে এই কণ্ডিশ্যনটো ছেটিছফাই হ'লে ইয়াত ৱাই কমা এক্স বিলংছ টু আৰ হ'ব ঠিক আছে বুজি পালা চবে ৱাই কমাই এক্সো আৰত থাকিব আমি ধৰিছিলোঁ কি এক্স কমা ৱাই আৰত আছে আমি চিম্প্লিফাই কৰি কৰি দেখিলোঁ যে ৱাই কমাই এক্সো আৰত আছে দেসমতি সম চবৰ ক্লিয়াৰ ন' ডাউট অ'কে এতিয়া আমি চাম আমাৰ সংক্ৰামক থাৰ্ড নম্বৰ যিটো কণ্ডিশ্যন আছিলে থাৰ্ড নম্বৰ আমাক কি চেক কৰিব লাগে সংক্ৰামক সংক্ৰামকটো আমি চাম চ' এতিয়া আমি টেষ্ট কৰিম এতিয়া আমি চেক কৰিম সংক্ৰামক সংক্ৰামকৰ কাৰণে কি লাগে এট ফাৰ্ষ্ট ইয়াতে চাই লোৱা সংক্ৰামকৰ কাৰণে দুটা এলিমেণ্ট লাগিব এটা হ'ল এ বি আন টু বি চি অৰ্থাৎ ইয়াত বি থাকিলে এইটো বি হ'ব এ বি বি চি তেতিয়াহ'লে আমি চেক কৰিব লাগিব এ চি আৰত আছে চোৱা লেট ইয়াতে যিহেতু এক্স ৱাই আছে কাৰণে আমি এক্স কমা ৱাই লিখিম আৰু ৱাই কমা জেড বিলংছ টু আৰ দুটা এলিমেণ্ট ধৰিব লাগে এ বি বি চি টাইপৰ তাক ইয়াত এক্স ৱাই থকাৰ কাৰণে এক্স কমা ৱাই ৱাই কমা জেড বিলংছ টু আৰ্ট ছ' ইমপ্লাইজ কৰা এক্স কমা ৱাই যদি এক্স কমা ৱাই থাকে তেতিয়াহ'লে এই কণ্ডিশ্যনটো লিখিব লাগে এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা চ' ইয়াৰ কাৰণে আমি লিখিম এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা আৰু ইয়াৰ কাৰণে লিখিম ৱাই মাইনাছ জেদ এটা অখণ্ড সংখ্যা ঠিক আছে এক্স আৰু ৱাই থাকিলে তেতিয়া লিখিব লাগে এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা ৱাই জেড থাকিলে তেতিয়া লিখিব লাগিব ৱাই মাইনাছ জেদ এটা অখণ্ড সংখ্যা ক্লিয়াৰ ছ' এতিয়া আমি কি চেক কৰিব লাগে এইটোহে চেক কৰিব লাগিব এক্স কমা জেদ আমাৰ ইয়াত আছেনে নাই অৰ্থাৎ এক্স কমা জেড মানে যেনে ইয়াত এক্স কমা ৱাই থাকিলে এক্স মাইনাছ ৱাই হয় ৱাই কমা জেড থাকিলে ৱাই মাইনাছ জেড হয় এতিয়া আমি যিহেতু চেক কৰিব লাগিব এক্স কমা জেড তাৰ কাৰণে এতিয়া আমি লিখিম এক্স মাইনাছ জেড এক্স মাইনাছ জেডক আমি এনেকৈ লিখিব পাৰি এক্স মাইনাছ ৱাই প্লাছ ৱাই মাইনাছ জেড চা লোৱা ব্ৰেকেট যদি আমি উঠাই দিওঁ তেতিয়াহ'লে এই পাৰ্টটোৱে পাম যেনে বেকেট উঠি গ'লে ইয়াত কি হ'ব মাইনাছ ৱাই ইয়াত প্লাছ ৱাই প্লাছ ৱাই মাইনাছ ৱাই কেঞ্চেল হৈ থাকিব এক্স মাইনাছ জেড এইটোৱেই পাম এতিয়া এই পাৰ্টটো এক্স মাইনাছ জেডৰ দুটা পাৰ্ট দিছ পাৰ্ট এণ্ড দিছ পাৰ্ট এই পাৰ্টটো হ'ল এক্স মাইনাছ ৱাই আৰু অলৰেডি আমি কি গম পালোঁ এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা ইয়াত ৱাই মাইনাছ জেড ৱাই মাইনাছ জেদ এটা অখণ্ড সংখ্যা ছ' ইয়াতে আমি ডাইৰেক্ট লিখি দিব পাৰি এটা অখণ্ড সংখ্যা কিয় হ'ল বুজি পালা চবেই বুজা নাই ডাউট আছে ন অ'কে চ' মই ৰিপিট কৰি দিছোঁ আকৌ যেনে এক্স মাইনাছ জেড এক্স মাইনাছ জেডক আমি ইয়াত এক্সপাণ্ড কৰি দিছোঁ দুটা ভাগত ভগাই দিছোঁ এটা হ'ল এক্স মাইনাছ ৱাই প্লাছ ৱাই মাইনাছ জেড তোমালোক যদি ব্ৰেকেট উঠাই দিয়া তেতিয়া চোৱা মাইনাছ ৱাই প্লাছ ৱাই কেঞ্চেল হৈ যাব তেতিয়া এক্স মাইনাছ জেড থাকিব অৰ্থাৎ ইয়াক আমি এনেকৈ বহলাই লিখি দিছোঁ দুটা পাৰ্ট ফাৰ্ষ্ট পাৰ্টটো হ'ল এক্স মাইনাছ ৱাই আৰু তোমালোকৰ ওপৰ লাইনত এক্স মাইনাছ ৱাই এটা অখণ্ড সংখ্যা বুলি আমি গম পালোৱেই তাৰ কাৰণে এই পাৰ্টটো যদি অখণ্ড সংখ্যা হয় এইটো পাৰ্টটো যদি অখণ্ড সংখ্যা হয় তেতিয়াহ'লে দুটা অখণ্ড সংখ্যা প্লাছ কৰি দিলে আৰু এটা অখণ্ড সংখ্যা হ'ব ছাপ'জ ইয়াৰ ভেলু ধৰি লৈছোঁ এক্স মাইনাছ ৱাইৰ ভেলু ওৱান ৱাই মাইনাছ জেডৰ ভেলু টু তেতিয়াহ'লে ওৱান প্লাছ টু কিমান হ'ব থ্ৰী হ'ব থ্ৰী আল্টিমেটলি আৰু এটা অখণ্ড সংখ্যা ছ' এইটোও যদি অখণ্ড সংখ্যা হয় এইও যদি অখণ্ড সংখ্যা হয় দুটা অখণ্ড সংখ্যাৰ যোগ ফলটো আৰু এটা অখণ্ড সংখ্যা হ'ব তাৰ কাৰণে ইয়াত লিখা হৈছে যে এটা অখণ্ড সংখ্যা অৰ্থাৎ এক্স মাইনাছ জেড এটা অখণ্ড সংখ্যা ছ' ইয়াৰ পৰা আমি লিখিব পাৰি ডেয়াৰ ফৰ এক্স কমা জেদ বিলংছ টু আৰ চ' ধৰিছিলোঁ দুটা এলিমেণ্ট এটা হ'ল এক্স ৱাই ৱাই জেড এতিয়া আমি থ্রি নম্বর এলিমেন্ট পাই গেল যে এক্স জেড এক্স জেড আরও আছে দেয়ারফর আর সংক্রামক দেয়ারফোর আর সংক্রামক